নমস্কাৰ আপোনালোক সকলোলৈকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি লক্ষী পূজাৰ সেৱা আৰু উলগ জনাইছোঁ। আৰু এইবাৰ লক্ষী পূজা দিনতে কৰিব লগা হৈছে আৰু আমাৰ পূজালৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আহকচোন মইনো কেনেদৰে পূজা কৰিছোঁ অকণমান আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি চাওক। ৰাতিপুৱা ঘৰ সকলো সৰা মোচা কৰি গা ধুই পেলাই পৰিষ্কাৰ কাপোৰ পিন্ধিলোঁ আৰু এয়া ধান গছ লৈ আহিছোঁ। আৰু তাৰপিছত গোঁসাই ঘৰত সোমাই ঘৰটো থাপন কৰিম, 12 বজাৰ আগতেই থাপন কৰিম বুলি ভাবিছোঁ। এইবাৰ যিহেতু ৰাতিপুৱা দিনৰ ভাগতেই পূজা কৰিব লাগিব, সেইবাবে পঞ্চ আবিৰ বুলি যাক কয় পাঁচটা কালাৰ ৰং দি পেলাই এনেদৰে মই আবিৰটো বনাই ল'লোঁ। বগাটো মই আটা ব্যৱহাৰ কৰিছোঁ, বাকীখিনি যিখিনি ফাকপুৰ গুড়া কিনিবলৈ পায় পূজা দোকানত সেইখিনি লৈছোঁ। তাৰপিছত এয়া জলপূৰ্ণ এটা জলৰে পৰিপূৰ্ণ এই ঘৰটো স্থাপন কৰিলোঁ। ষষ্ঠীক আগতেই বনাই ৰাখিছিলোঁ আৰু এয়া গংগা জল, বিষ্ণুৰ এখন ফটো আছে, তাতো সৰুকৈ মই ঘট এটা বহাইছোঁ, সেই ঘটটো দিলোঁ। আৰু এয়া পূজাৰ দোকানতে কিনিবলৈ পোৱা যায় সূতা, আৰু সেয়া দি পেলাই মই মা লক্ষীৰ ফটোখনত এখন বস্ত্ৰ গতিকে দিয়া নাই যেতিয়া এইডালেই দি দিলোঁ। তাৰপিছত এয়া ঘটটোতো এনেদৰে বান্ধি দিলোঁ, দি পেলাই এটা ৰূপৰ পইচা দিলোঁ। যদি পঞ্চধাতু থাকে পঞ্চধাতু দিব পাৰে, মোৰ লগত নাই সেইবাবে এটা ৰূপৰ পইচাই দিলোঁ। আৰু 5টা পাতৰ ডালৰ আমপাতত সেন্দুৰ লগাই দিছোঁ প্ৰতিটো পাততে, আৰু নাৰিকলটোতো সেন্দুৰ লগাই পেলাই এয়া সূতাৰে এনেকৈ বান্ধি দিছোঁ। দি পেলাই ৰঙা কাপোৰ এখন দি পেলাই ঘৰটো স্থাপন কৰিলোঁ। ঘৰটো স্থাপন কৰাৰ পিছত আৰু লৰবগৰ কৰিব নালাগে, যেতিয়ালৈকে পূজা নাভাঙে বা পূৰ্ণিমা নাভাঙে তেতিয়ালৈকে ঘৰটো লৰাব নালাগে, একে জেগাতে থাকিবলৈ দিব লাগে। আৰু যিখিনি ফুল আছিলে প্ৰথম ৰঙা ফুলটো মা লক্ষীক দিলোঁ, যিখিনি ফুল আছিলে সেইখিনিয়ে মই ঘটত দি বা ফটোখনৰ কাষত দি পেলাই সজাই দিলোঁ। তাৰপিছত এটা ঘটিত পানী লৈছোঁ, বেলেগ এটা ঘটিত ফুল জল আৰু চাকি ধূপ এতিয়া জ্বলাই দিম। শৰাই যেতিয়া মোৰ তৈয়াৰ হোৱা নাই তেতিয়া এইখিনিয়ে জ্বলাইয়ে থ'ম আৰু এতিয়াৰ পৰা চাকি। ঘিউ চাকি জ্বলাইছোঁ সেইবাবে সোঁ চাইডে দিছোঁ, যদি তেলৰ চাকি জ্বলাই তেতিয়া বাওঁফালে দিব লাগিব। আৰু এতিয়াৰ পৰাই চাকি গছ জ্বলাই ৰাখিম, শৰাই যেতিয়া হোৱা নাই চাকি ধূপ ফুল জল দি পেলাই প্ৰথম এয়া মা লক্ষীক আবাহন কৰি ফটোখন বহাই ঘৰটো স্থাপন কৰি ল'লোঁ। আজি বৰ বিশেষ মনটো ভাল নহয়, ভাইটিও হস্পিটেলত আছে সেইবাবে মনটো ভাল নহয়, গতিকে মা লক্ষীকে সেৱা জনাইছোঁ যাতে ভাইটি অতি সোনকালে ভাল হয়। আৰু এইফালে পাকঘৰত আহি নাৰিকল লুকি ল'লোঁ, তাৰপিছত গেছত এয়া কেৰাহী এটা বহাই নাৰিকলখিনি বহাই দিলোঁ। ইয়াতে চেনি দি দিম, নাৰিকল আৰু চিৰা খোৱা এটা লক্ষী পূজাত নিয়ম, এনেদৰে বনালে কেইবাদিনলৈও নাৰিকলখিনি ভালে থাকে, সেইবাবে মই এনেদৰে বনাওঁ। নাৰিকল আৰু চিৰা ভিজাই পেলাই এনেদৰে সানিও দিব পাৰে, কিন্তু তাতকৈ এনেকৈ বনালে খাবলৈও ভাল হয় আৰু কেইবাদিনলৈও ভালে ৰাখিব পৰা যায়। আৰু তাৰপিছত বাহিৰতে এতিয়া ফল মূলখিনি বাহিৰৰ টেপতে ধুই ল'ম। গোঁসাই ঘৰত কলৰ থাপন কৰি ধূপ চাকি জ্বলালোঁ, তাত আৰু এনেদৰে খেচা মেলা কৰিবলৈ মন যোৱা নাই, ভালো নালাগে, সেইবাবে বাহিৰতে ধুই পখালি ধুনীয়াকৈ গোটা ফলখিনি গোটাই থ'লোঁ আৰু যিখিনি মই কাটি দিছোঁ সেইখিনিও কাটি ল'লোঁ। তাৰপিছত এয়া আগফালৰ পৰা ধুনা ঘূৰাই আনিলোঁ। আপোনালোকে বাওঁহাত দেখিছে চাগৈ, কাৰণ মই ফ্ৰণ্ট কেমেৰা ব্যৱহাৰ কৰিছোঁ যে, কিন্তু সোঁহাতেই মই ধুনা ঘূৰাইছোঁ। আৰু ঘৰৰ চাৰিওফালে ঘৰৰ ভিতৰত আগফালে ঘূৰাই দিলোঁ আৰু গেটত চাকিও জ্বলাই আহিলোঁ। পূজা যেতিয়া দিনতে জ্বলাই দিলোঁ গেটত আৰু দুৱাৰমুখত দুখন চাকি, আৰু পাকঘৰতো চাকি জ্বলালোঁ ভিতৰত। তাৰপিছত এয়া পুথিখন পঢ়িবলৈ পাচালি পঢ়িবলৈ আৰম্ভ কৰিম, প্ৰথমতে পদটো পঢ়ি তাৰপিছত পাচালি পঢ়িম অকণমান আপোনালোকলৈ বুলি আগবঢ়ালোঁ। কৃষ্ণ কি পাপি
জারলীলা বিভবর নাহি পারাপার, হেন কৃষ্ণ পদে করু কোটি নমস্কার। গুরুর শরণ মনে করু গত করি, বিপ্র বৈষ্ণব পদ হৃদয়ত ধরি। ব্যাস আৰু বাল্মীকি পবিত্ৰ কবিগণ, আদ্য গুৰু বন্ধু পিতৃ মাতৃৰ চৰণ, সৰস্বতী মাক কৰিয়া নমস্কাৰ, লক্ষ্মীৰ চৰিত্ৰ পদ কৰিম প্ৰচাৰ। যি ঘৰত লক্ষ্মী দেৱী সদায় থাক, জীৱা দুখে লক্ষ্মী দেৱী গৃহকতে জয়। ই কব কথা কৱাবে কৰিব ব্যাখ্যান, লক্ষ্মী হৰি সংবাদ শুনিয়া সাৱধান। মেৰু পিছে ৰত্নাসনে থাকন্ত বসিয়া। আৰু এয়া পাকঘৰত যে চাকি আৰু ধূপ জ্বলাইছো, লক্ষী পূজাত পাকঘৰত চাকি ধূপ জ্বলাব লাগে। মই একেবাৰে গেছৰ ওচৰত জ্বলোৱা নাই, কাৰণ মোৰ সৰু ছোৱালী এজনীও আছে, ফটছে কিবা গোঁসাই ঘৰত পুথি পঢ়ি থাকোঁতে কিবা কৰিব পাৰে, সেইবাবে অলপ দূৰত জ্বলাইছোঁ। গেছটো তলতো বন্ধ কৰি ৰাখিছোঁ, সৰু ল'ৰা ছোৱালী থাকিলে অকণমান সাৱধান হ'ব লাগে, সেইবাবে অকণমান দূৰত জ্বলাই ৰাখিছোঁ। বহুত লৰালৰিকৈ অকণমান মুচি পেলাই জ্বলালোঁ, কাৰণ ৰাতিপুৱাৰ সময়খিনিতেই সকলোখিনি কৰিব লগা হৈছে অকলে। যেতিয়া লক্ষীৰ পাচালিখন পঢ়ি শেষ কৰাৰ পিছত এয়া লক্ষ্মী মাৰ অষ্টোত্তৰ শতনামখন পঢ়িছোঁ। পাচালি পঢ়াৰ পিছত অষ্টোত্তৰ শতনাম পঢ়িলে ভাল, পঢ়িব লাগে, সেইবাবে সেইখন পঢ়িছোঁ। অকণমান আপোনালোকলৈ বুলি আগবঢ়ালোঁ, সকলোখিনি আগবঢ়াবলৈ বহুত দীঘল হয়, সেইবাবে আগবঢ়োৱা নাই। দূৰ কৰা মৰ্তৰ দুখ তুমি দেৱী কমলা, ধন ধানে পত্ৰ পুষ্পে হকচলা। দেৱদি যে নাই ভক্তি নাই শুভমতি, কিমতে গুচি বনৰ ৰস এক দুৰ্গতি। লক্ষ্মী কয় শুনা দেৱ উপায় হাৰ, অষ্টোত্তৰ শতনাম কৰিব প্ৰচাৰ। আমাৰ শতনাম যিজনে উচাৰিব মুখে, মোৰে কিবা তেওঁ বঞ্চিব যে সুখে। ইয়াকে শুনি নাৰায়ণে কয় বচন, শতৰে কোৱাকে পিয়া তব নাম বৰ্ণন। নাৰায়ণ বাক্য শুনি লক্ষ্মী দেৱী কয়, এক শত অষ্ট নাম এইদৰে হয়। ৰামাগুণ মধ্যে মোৰ ৰামা নাম হয়, গন্ধৰ্বৰ মধ্যে মই নিয়নিচয়, ভক্ত দেৱী নাম মোৰ ভক্তৰ মহলে, উগ্ৰ চন্দা ৰূপে দেখি বাহেৰণস্থলে, বিজুলী ৰূপে থাকো হে আকাশ মণ্ডলে, পূৰ্ণিমাৰে জ্যোৎস্না ৰূপ ধৰো সৰ্বস্থলে। কমলা নামে আমাক সৰ্বলোকে জানে, কমলা লক্ষ্মী নামৰ ভুৱনে বসানে, বিষ্ণু ভক্তে পায় মোক বৈষ্ণৱী ৰূপ, যোগী মাজে যোগে চৰি বুলি সংখ্যা, পুষ্প মাজে ভৈল নাম পুষ্প বিলাসিনী, কাশীৰ দামত ৰচোহে সাৰ মুক্ত বেণী, নদী মধ্য খ্যাতি মোৰ জানবী নামত, কল্পলতা নামে ধৰো পাদ বথানত, ময়ূৰ পিষ্টতে মই সাজোহে কুমাৰী,
ফুলেশ্বৰী নামে মাতে পুথি পঢ়া হৈ গৈছে, দেউতা ঘৰত নাই, দুজনী ছোৱালী আৰু ময়ে সেৱা জনাম এতিয়া। আৰু এয়া 4টা বজাৰ আগতে আমাৰ পূজা হৈ গ'ল, সেৱাও কৰি ললোঁ, সকলোখিনি ঠিকে থাকে হৈ গ'ল। আৰু সন্ধিয়া হ'লি আৰু দিন ছুটি 4টাৰ পিছত আৰু অলপ পিছতেই সন্ধিয়া হয়। এয়া চাকি জ্বলাবলৈ লৈ আহিছোঁ, ৰাস্তাৰ চাকি দুগছতো তেল দিব লাগিব কাৰণ তেল নাইকিয়া হৈ গৈছে। প্ৰথমতে বাৰাণ্ডাৰ চাকিখিনি দি লওঁ। দহনৰ সুতকাল আৰম্ভ হ'লেও চাকি দিছোঁ বাহিৰত, আৰু তাৰপিছত সকলোকে মাহ প্ৰসাদ বিলাই কৰি সকলোকে দিয়া হ'ল, পোৱালিকেইটাকো দিলোঁ। তাৰপিছত এতিয়া এয়া আমাৰ ঘৰৰ কাৰণে বাঢ়িছোঁ, ঘৰৰ কেইটা খাবলৈ। সকলোকে দিয়া হৈ গ'ল আৰু এতিয়া সেই পুত ল'লোঁ, এগৰাকী আছিল বৌগৰাকীকো দিলোঁ, ঘৰৰ এওঁলোককো দিলোঁ, সকলোকে দিয়া হৈ গ'ল আৰু এই ফুট দিলোঁ, নিজেও ফুট ল'লোঁ। আৰু এয়া এতিয়া প্ৰসাদ খাবলৈ লৈছোঁ কাৰণ দিনটো উপবাসে থকা হৈছিলে, প্ৰসাদ মুখত দি দিলোঁ। আৰু এই নাৰিকল আৰু এই চিৰা, নাৰিকল চিৰা লক্ষী পূজাত খাব লাগে বুলি কয়, কাৰণ অন্যান্য নবনালেও এই নাৰিকল চিৰা বনোৱা হয়। অকণমান খাই ল'লোঁ, মনটো ভাল নহয় তথাপিও পূজা ভাগ কৰিলোঁ। আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে ভাতি অতি সোনকালে ভাল হয়। আৰু আজি ইয়াকৈ আজিৰ ভিডিঅ'টো শেষ কৰিবলৈ ওলাইছোঁ, পাৰখিনি এয়া ল'বলৈ পাহৰি গৈছোঁ কাৰণ মনটো একেবাৰে উগুল থুগুল সেইবাবে। আৰু ৰাতিপুৱাই মই ঘৰত যামগৈ, আৰু আজি এইখিনিতে আজিৰ ভিডিঅ'টো শেষ কৰিছোঁ। থেংক ইউ।